মই সহজ সৰল হোৱাৰ সুবিধা ললে মা সহজ সৰল হোৱাৰ সুবিধা নাই লৈছে আপুনি মা আৰু মই সহজ সৰলৰ বাবে আমাৰ সুবিধা ল'ব বিচাৰিছে লওক লয় কিন্তু এটা কথা শুনক এইখন ঘৰ মই কেতিয়াও ধ্বংস হ'বলৈ নিদিওঁ নিজৰ জগ মাৰিছে নিজে হেনো সহজ সৰল সহজ সৰলে পলাই আহিলা মা দেউতাক ঠগিল সেইটো পৰিস্থিতিত পৰি কৰিবলগীয়া হ'ল তাকে সদায় মোক কৈ নাথাকিব বাইদেউ মই আপোনাক বহুত ভাল বুলি ভাবিছিলোঁ উৎপলে আপোনাৰ কথা মোক বহুত শুনাইছিল কিন্তু মই সেইবোৰ কথা বিশ্বাস কৰা নাছিলো আপোনাৰ মুখৰ কথাখিনি আপোনাৰ যিবোৰ ব্যৱহাৰ সেইবোৰত মই এনেকুৱা লগা নাছিল যে আপুনি মোক লৈ তলে তলে ষড়যন্ত্ৰ কৰিব কিন্তু আজি প্ৰমাণ পাই গ'লো আপোনাৰ মনটো বেয়া আপুনি মুখখনেহে ভাল হৈ থাকে কিন্তু এটা কথা শুনক বাইদেউ মই এইখন ঘৰ এৰি কেতিয়াও নাযাওঁ যদি আপুনি ভাবিছে এইখন ঘৰৰ পৰা মোক উলিয়াই পঠিয়াব তেতিয়াহ'লে এইটো আপুনি ভুল ভাবিছে

ময়ো তাকে ভাবিছোঁ এতিয়া কিবা এটা সিদ্ধান্ত লোৱাৰ সময়হে কি সিদ্ধান্ত লোৱাৰ কথা কৈছা দেউতা কি সিদ্ধান্ত ল'বানো সিদ্ধান্ত আৰু কি ল'ব সিহঁতে ঘৰৰ পৰা খেদি দিব ক'ত থাকিব গে মোৰ সৰু বোপাটো আমি কি জানো ক'ত থাকিব গৈ সিহঁতে যেতিয়া আমাৰ ঘৰখনৰ মানুহৰ লগত এনেকুৱা এটা অন্যায় কৰি পিছে কেনেকৈ এখন ঘৰ ৰাখোঁ আমাৰ জীৱনৰ কথা আছে বিশেষকৈ আমাৰ কণমানিজনীৰ ভৱিষ্যতৰ কথা আছে সিহঁতে বুলি নক'বা ডাঙৰ বোৱাৰী মোৰ সৰু ল'ৰাৰ ইয়াত কোনো দুখ নাইকিয়া দুখ আছে দেউতা

ছোৱালী যদিও মোৰ মনত এনেকুৱা ভাৱ নাই মই এনেকুৱা ভাৱ লৈ এইখন ঘৰলৈ বিয়া হৈ অহা নাই মোৰ কাৰোবাৰ জীৱন ধ্বংস হবলৈ দিম কাৰোবাক মাৰি পেলাম তুমি কণা কথাবোৰ কৰি নাথাকিবাচোন কিয় কণা কথা কৰি থাকিব লাগে মই তোমাক কৈছিলো নে তোমাৰ চকুত চকু পানী মই ভাল নাপাওঁ বুলি মমী যেতিয়া মই তোমাৰ লগত থাকিম তোমাৰ একো হ'ব নোৱাৰে আৰু তোমাৰ লগত কোনোবাই অন্যায় কৰিলেও সেই অন্যায়ৰ বিৰোধিতা মই কৰিম মোৰ মমীক মই ধুনীয়াকৈ বুজি পাওঁ মোৰ মমীয়ে কাৰোবাৰ জীৱন ধ্বংস হোৱা কাৰোবাক মৰিবলৈ আগবঢ়াই দিয়া এইবোৰ কাম কেতিয়াও কৰিব নোৱাৰে মই এতিয়াই মা আৰু দেউতাক বুজাম নহয় মা আৰু দেউতাৰ মাথা এতিয়া সম্পূৰ্ণ নবৈ চলাই আছে সেইবাবে মা আৰু দেউতাই তোমাক অবিশ্বাস কৰিছে কিন্তু এদিনাখন সেই সকলোবোৰ ভুল বুজাবুজিৰ শেষ হ'ব তুমি এতিয়া এনেই কানি নাথাকিবাচোন নব বেয়া বুলি মই জানো তোমাকো আগতে সতৰ্ক কৰি দিছিলো কিন্তু ইমান তললৈ নব নামি চাব বুলি মই ভবা নাছিলো আজি লাজ লাগিছে সেইজনীক মোৰ নব বুলি মাতিবলৈ সেই প্ৰশ্নৰ উত্তৰ মই বিচাৰিম নৱৰ ওচৰত তুমি কান্দি নাথাকিবা এইবোৰ মোৰ সক্রান্ত বুলি কিটচেনত সেই বিহৰ বটলটো মইহে থৈছিলো সৰু বোৱাৰীয়ে থোৱা নাছিলে নহয় আৰু চব্জি খিনি এটোপা মই দি দিছিলোঁ মই এনেকুৱাকৈ কৰি থলোঁ যে এইবোৰ সৰু কৰিছে বুলিয়ে বিশ্বাস কৰে সৰু ভাত বনাই আছে মই ফিছখনৰ পৰা ভিডিও কৰি আছো আৰু পিছত যে ভিডিও ইডিট কৰোঁতে মই তাত বটলটো দি দিলোঁ কোনেও নাজানে কোনেও ধৰিবই পৰা নাই সেইটো যে ইডিট কৰা ভিডিঅ' সঁচাকৈ মস্ত বুদ্ধ পিছে উৎপলক এই ভিডিঅ'টো ওচৰৰ পৰা দেখুৱাব নোৱাৰিম সি নিজে ধৰি লব মানে সি গম পাই যাব এইটো ইডিট কৰা ভিডিঅ' বুলি ঘৰৰ মানুহে ভাবি আছে খোৱা বস্তুৰ পৰা যিটো গোন্ধ আহিছে সেই গোন্ধটো বিহৰ গোন্ধ সঁচাকৈ হয় কিন্তু সেই বিষখিনি যে সৰু বোৱাৰীয়ে ঢালিলে সিহঁতে গমেই নাপায় সৰু বোৱাৰীয়ে ভাত বিহৰ বটন নাই থকাহেঁতেন আৰু তাই সুধেৰে চিঞৰ বাখৰ লগাই দিলেহেঁতেন পঢ়া শুনা ছোৱালীহে ভিডিঅ'টোত মই এনেকৈ ইডিট কৰিছো এনেকৈ ইডিট কৰি বুজাব বিচাৰিছোঁ যে সৰু বোৱাৰীয়ে ভাত ৰান্ধি থাকোতে কেৰাহীত সবজি আৰু তরকারি বিষ দিছে আৰু বটলটো যে কি ধুনিয়া কই কেরা হিখনৰ কাখতে ৰাখিছো ইদিক কৰ মই কিন্তু এক্সপার্ট আছোঁ দেই মমি যে মই চেলেঞ্জ কৰিছিলোঁ দুদিনৰ ভিতৰত ঘৰৰ পৰা বাহিৰ কৰি দিম বুলি আজ সেইতে হবলৈ গৈ আছে মা আৰু দেউতে এইখন ঘৰৰ পৰা মমি আৰু উৎপল একেবাৰে খেদি দিব এইখন ঘৰৰ মানুহ বুজে বুৰপক কোনেও একো বুজিয়ে নাপালে ভাল বুৰপক এইখন ঘৰৰ মানুহবোৰ

তুমি মোৰ বাবে এজনী অচিনাকি মানুহ অচিনাকি মানুহৰ এনেকৈ ঘপককৈ সোমাই আহিবলৈ লাজ লাগে কিন্তু মই লাজ কৰা নাই কিয় জানা এইবোৰ মোৰ দাদা এইবোৰ ঘৰত যি হৈ আছা নহয় যিবোৰ তুমি কৰি আছা নহয় মমীৰ লগত ইয়াৰ শাস্তি আমি নিদি ভগৱানে দিব তোমাক কিয় এইবোৰ কৰিছা তুমিহে জানা কিন্তু এটা কথা শুনা নিজ কৰ্মৰ ফল এইটো জনমতে পাবা কিন্তু ঠেলি দিব পাৰে